নামৰ জেগাত পঢ়ি আছো একদম বাবাথানৰ পুৰণি মষ্ট পপুলাৰ জেগাত পঢ়ি আছো মই গৈ আছো মোৰ লগৰ একদম বেষ্ট ফ্ৰেণ্ড আকাশ আৰু মই এতিয়া গৈ আছো আপোনালোকক দেখাবলৈ বাবাথান গাইছ এয়া চাওক আমি চাইকেল চলাই গৈ আছো আকাশ আৰু মই আৰু বাবাথান দেখাম আপোনালোকক পাহাৰ লাইন ৰোড গৈ আছো আৰু এতিয়া আপোনালোকে দেখিব এইটো কানাইঘাট আৰু এতিয়া আমি কিছু দূৰ যোৱাৰ পিছত আমি দলং এখন পাম কালিয়নী নদী Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no. আৰু এইফালে যদি ৰাইট টাৰ্ণ লয় বিবেকানন্দ কেন্দ্ৰ এনাল হস্পিটেল আছে ভিতৰত আৰু এইটো টাউনশ্বিপ হয় খুবেই ধুনীয়া পৰিৱেশ কেতিয়াবা যদি আপোনালোকে আহে নিশ্চয় সোমাব বহুত বঢ়িয়া লাগে গৈ পেলাই আৰু গাইছ চাওক না আমি দুইটা আকাশ আৰু মই একদম ঘামি গৈছোঁ ইমান ৰ'দ আৰু বেলিটো পূৰা মুখতে পৰিছে কেমেৰা কৰিবলৈ অলপ প্ৰব্লেম হৈছে চ' আমি অলপমান মানে হাইৱে কাষতে জিৰাই লৈছোঁ আৰু আমি লাহে লাহে আগুৱাই গৈ আছোঁ এইটো এটা নামঘৰ কি লিখা আছে চাওঁ কালিয়নী ব্লক গাঁও নামঘৰ আৰু এটা টাৰ্ণিং পাইছোঁ টাৰ্ণিঙত ভয়ে লাগে আজিকালি মানে যিটো দ্ৰুত গতিত গাড়ীবিলাক চলে গৰু এটা আমাৰ আগফালেদি ক্ৰছ হৈ গৈ আছে এইটো চব চবেই সুৰক্ষিত থাকক বাচি থাকক আৰু ড্ৰাইভাৰবিলাককো মই অনুৰোধ জনাইছোঁ যাতে ভিডিঅ'টো যদি চাই আপোনালোকে গাড়ী অলপ নিয়ন্ত্ৰণ গতিত চলাব যাতে আগফালে কিবা এটা ওলালে মানে আপোনালোকে ব্ৰেক মাৰি পেলাই ৰখাই দিব পাৰে এইটো হোটেল ব্লু মন হয় চব আকাশ ক'ত পাইছোঁ লৱণঘাট এতিয়া আমি গাইজ পাই গ'লোঁ লৱণঘাট আৰু এইফালে ক'ত যায় এইফালে যায় লৱণঘাট চক ভিতৰৰ ফালে একদম পাহাৰ আছে দেওথৰ হৈ পেলাই কাৰ্বি আংলং পাহাৰ যায় আৰু এইবিলাক চক আনাৰস চব পাহাৰৰ পৰা ওলাইছে গাইছে এইটো চক আনাৰস চব পাহাৰৰ এইবিলাক হয় পাহাৰৰ পৰা কাটি আনিছে আৰু এইফালে চক সোঁচাইতে বহি আছে বেপাৰী আনাৰস লৈ পেলাই আৰু লেফ্ট চাইডেদি য়েল্ল' কালাৰ দেখি আছে এইটো এটা মন্দিৰ এইটো হৈ গ'ল আমাৰ লৱণঘাটৰ CRP কেম্প আপোনালোকে চাগে গাড়ীত অহা যোৱা কৰোঁতে সকলোৱে দেখা পায় Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase. Oh my god, guys, চক জেগা কি ধুনীয়া সুন্দৰ জেগা চক না গুলি ৰাস্তা ডাঙৰ গাড়ী চলি আছে মোৰ মুখৰ সন্মুখেদি আৰু বাওঁফালে সোঁফালে একদম মানে সেউজীয়া গছ গছনিৰে ভৰিপূৰ্ণ হৈ আছে আৰু বেলিৰ পোহৰো পৰি আছে চক লেফ্ট চাইডত আৰু বাগান সেউজীয়া কিমান ধুনীয়া একদম মানে আৰু আমাৰ অসমৰ চাহ বাগিচা গোটেই পৃথিৱী বিখ্যাত আপোনালোকে জানে আৰু এতিয়া মই পালোঁৱেই বাবাথান পুৰণা বাবাথান আৰু এইটো পাহাৰৰ ওপৰত আছে যিহেতু পাহাৰটোৰ নাম হৈছে দেউপাহাৰ আৰু দেউপাহাৰতে আছে মানে পুৰণি ঐতিহ্যমণ্ডিত মানে শিৱ মন্দিৰ আৰু নতুনকৈ এখন শিৱ মন্দিৰ খোলা হৈছে 1 কিলোমিটাৰমান আগত যাব লাগিব ৰাইট চাইডে চ' মই এতিয়া তাত নোসোমাওঁ এতিয়া মই পুৰণি শিৱ মন্দিৰটোতে যাম আৰু আপোনালোকে আহিলে কেতিয়াবা সোমাব তো ফাইনেলি গাইছ আমি বাবাথান আহি গ'লোঁ এয়া চক পুৰণা বাবাথান মন্দিৰৰ তলত আছোঁ আৰু বান্দৰ চক না শাৰী পাতি বহি আছে কি ধুনীয়া আৰু আমি এতিয়া মানে প্ৰথম যোনটো ষ্টেপ আছে ষ্টেপ দি বগাই যাম বুলি ভাবিছিলোঁ কিন্তু এতিয়া মানে ষ্টেপটো দি যাব নোৱাৰিম কাৰণ কিয় প্ৰথম গেটখন তলা মাৰি থোৱা আছে এইটো চক বগা প্ৰথম গেটখন আৰু ভিতৰৰ ফালে এখন গেট আছে সেইটো তলা মাৰি থোৱা আছে এতিয়া আমি এইটো চক বান্দৰ দেখাই আছোঁ আৰু কাষেদি যাম বলক এতিয়া আমি দ্বিতীয়টো গেটেদি আমি উঠিবলৈ চেষ্টা কৰি আছোঁ তোমাৰ নামটো কি হয় মোৰ নামটো বাবাটো বাউৰী তোমাৰ ঘৰ কোন জেগাত নুমলিগড় ৰোডৰ পথাৰ গাঁও বাৰু বহুত ভাল লাগিলে একদম থেংক ইউ এইটো ভয়ংকৰ আপ চক না গাইছ চক আপোনালোকে গাইছ চক মাউণ্টেইন ডিউ আকাশে দিলে আকাশ থেংক ইউ ছ' মাছ দিলছে তোমাক ধন্যবাদ দিছোঁ মই একদম ভাগৰি পেলাই মানে আমাৰ ৱেলকাম ইমানে ভাগৰ লাগিছে গাইছ এয়া চক পাহাৰৰ ওপৰত আছোঁ খাই লওঁ গাইছ জাষ্ট চিল डर के आगे जीत है दौड़
গাইছ চক না উঠিব পৰা নাই ইমান ওখ টপ পাহাৰত উঠি আছোঁ বগাই বগাই মানে আজি আকাশক মানে মই জান মাৰি দিছোঁ আৰু উঠাই ফাইনেলি আমি এতিয়া চক একদম টপত বগাই আছোঁ ইমান সুন্দৰ দৃশ্য ইমান ধুনীয়া জেগা চাৰিওফালে কেৱল মাত্ৰ ডাঙৰ ডাঙৰ গছ গছনিৰে ভৰিপূৰ্ণ হৈ আছে গাইছ আৰু মই বহুত প্ৰকৃতিক প্ৰেমী চ' বহুত ভাল লাগিছে ব'লক এতিয়া ওপৰত যাওঁ হা হা অঁ জিৰাওঁ নিশ্চয় জিৰাম ইয়াত চক বেঞ্চ আছে তিনিখনকৈ এখন দুখন তিনিখন বেঞ্চ আছে আৰু এইখনত আকাশে চিলেক্ট কৰিছে বহিম বুলি আমি অকণমান বহি ল'ম আৰু ইমান সুন্দৰ এটা জেগা ইমান ধুনীয়া এটা প্ৰাকৃতিক সৌন্দৰ্য মনোমোহা চাৰিওফালে চক গাইছ আৰু ইয়াত বিভিন্ন ধৰণৰ বিভিন্ন প্ৰান্তৰ পৰা যুৱক যুৱতীসকল আহি থাকে কাপলছবিলাক আহি থাকে ইমান ধুনীয়া এটা নেচাৰেল প্লেচ কি ক'ম গাইছ আই হেভ ন' ৱৰ্ডছ বহুত ধুনীয়া Okay. My God, কি ধুনীয়া জেগা হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল বহুত ধুনীয়া জেগা গাইছ কি ধুনীয়া অ' মাই গড মাইণ্ড ব্ল'য়িং তো গাইছ আপোনালোকে সুন্দৰভাৱে প্ৰত্যক্ষ কৰিলে দেখা পাব নিশ্চয় শিলবিলাকৰ চক মাজে মাজে ইমান ধুনীয়া ধুনীয়া দেৱ দেৱীৰ চিত্ৰসমূহ মানে একদম আকাৰ আকৃতি দি পেলাই আগৰ দিনৰে মানুহসোপাই লিখি থৈ গৈছিলে ইমান ধুনীয়া দেৱ দেৱীৰ চিত্ৰসমূহ চক মই তেওঁলোকক দিলছে চেলুট জনাইছোঁ আৰু আপোনালোকে নুমলীগড় এই দেওপাহাৰৰ ওপৰত আহিলে এইবিলাক শিলত দেখা পাব এতিয়াও আৰু আগৰ দিনতো এনেকুৱা ধৰণৰ টেকন'লজি আছিলে চক কি ধুনীয়া জেগা ৱাও য়েল্ল' ফুল গাইছ ফুল মই বহুত প্ৰকৃতিক প্ৰেমী আৰু ফুল বহুত ভাল লাগে আৰু মোৰ ঘৰতো বহুত ফুল ৰুই থোৱা আছে আমাৰ ককাহঁতে মাহঁতে বহুত ভাল লাগে গাইছ চক না ইমান ধুনীয়া ফুল ইয়াত কি ধুনীয়া চিনেৰী ৱাও ইমান ধুনীয়া এটা জেগাত পঢ়ি আছোঁ একদম বাবাথানৰ পুৰণি মষ্ট পপুলাৰ জেগা এটাত পঢ়ি আছোঁ ইমান ধুনীয়া নেচাৰেল পৰিৱেশৰ মাজত মই অকলে আছোঁ আৰু মোৰ লগত আছে আকাশ আৰু আকাশে কেমেৰা কৰি আছে আৰু আপোনালোকে দেখা পাই আছে ভিডিঅ'টোত কিমান কষ্ট কৰি পেলাই আমি চাইকেল মাৰি পেলাই ইমান গৰমত পাহাৰ বগাই পেলাই আহি গৈছোঁ আৰু আপোনালোকৰ মানে ইয়াত ভিডিঅ'বিলাক বনাই আছোঁ আৰু আপোনালোকক দেখুৱাবলৈ যত্ন কৰি আছোঁ বলক পলম নকৰি মই জুবিন দাক বহুত ভাল পাওঁ আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন দাৰ গীত মোৰ মনৰে কল্পনাত যে তোকা মোৰ প্ৰেমৰে থাপনাত তুলসী মাৰা অভিনৱৰে বিয়াকু কৰনা মোৰ মনৰে কল্পনাত যে তোকা মাৰা মোৰ প্ৰেমৰে থাপনাত তুলসী মাৰা অস্থিৰ বেগৰ পৰখ লোৱানা অভিমানী দিশে ভক্তি দিয়াৰা অবেদৰে উদাসীনা মোৰ কল্পনাত মোৰ প্ৰেমৰে থাপনাত তুলসী মাৰা তোমাতেই হয় হে কামনাৰ পৰিধি এটি পল মোৰে পৃথিৱী কবিতা হৈ বুকুত তুমি হাত দিয়ানা মোৰ মনৰে কল্পনাত যে তোকা মাৰা মোৰ প্ৰেমৰে থাপনাত তুলসী তো ফাইনেল গাইছে এইখিনি আপোনালোকে দেখা পাইছে আমাৰ ব্লগটো কমপ্লিট হৈ গৈছে আৰু আকাশে এক পৰ্যায়ত শিৱবৰ চৰণত পৰি পেলাই সেৱা জনাই আছে আৰু মই এবাৰ কৈছোঁ ওম নমঃ শিৱায় আপোনালোকে যদি ভিডিঅ' চাই ভাল পায় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব